এয়া হৈছে টেঙিচি টেঙা আৰু কিছুমানে সাংৰি টেঙা বুলিও কয় আমি টেঙিচি টেঙা বুলি কওঁ এটা মই ইয়া বনাম কেনেকৈ বনাম সম্পূৰ্ণ ভিডিওটো চাই থাকিব যদি ভাল পায় লাইক কৰিব আৰু কমেন্ট কৰি জনাব কেনেকৈ পালে আৰু এইখিনিতে মই বুটলিছিলো ইয়া টেঙিচি টেঙা খুব ধুনিয়া কৰি লৈছে টেঙিচি টেঙাৰ দাইলকণ খাবলৈ যে ইমান টেষ্টি হয় কি কম আৰু লগত যদি কাঠআলু থাকে মচুৰ দাইল কাঠআলু আৰু ইয়াত টেঙিচি টেঙা দাইলকণ হোৱাৰ আগে আগে যদি দি দিয়ে বহুতেই টেষ্টি হয় আপোনালোকে বাৰু এনেকৈ খাই নাই এতিয়া দি দিলোঁ মচুৰ দাইলকেইটা সোৱাদ অনুযায়ী নিমখ দি দিলোঁ তাৰপাছত এয়া হালধি এতিয়া আৰু একো কৰিব নালাগে ইয়াত মই ঢাকনখন দি দিলোঁ এতিয়া উতলি থাকক আপোনালোকে চাই থাকক এখনলৈকে এয়া দেখিছে উতলি আছে এতিয়া কাষত লাগি থকা ফেনবোৰ মই আঁতৰাই দিম ইমান বৰ বিশেষ নহয় যদিও দাইলকণ খাবলৈ খুবেই সোৱাদ লগা হয় আপোনালোকে খাইছেনে নাই জনাবচোন একো তেল মছলাও নাই আৰু একো তেল মছলা নিদিয়াকৈ দাইলকণ খাবলৈ খুবেই সোৱাদ লগা হয় সেইকাৰণে মই আপোনালোকলৈ আগবঢ়ালোঁ খুব ধুনীয়াকৈ সিজিবলৈ দিম এয়া আৰু এইয়া হৈছে এইখিনি ভালদৰে ধুই ল'লোঁ প্ৰথমতে হালধি দিওঁতে ৰংটো বহুত বেছি হৈছিলে দেখিলেনে এতিয়া যেতিয়া সিজি গৈছে খুব ধুনীয়া হৈ গৈছে আৰু অলপ সিজিবলৈ দিম দাইল খুব ধুনীয়াকৈ সিজিলে একো কৰিব নালাগে এতিয়া লগে লগে কেৰাহীত কাটিহে দিছোঁ মই টেঙেচিৰ যিটো শিপা সেইডালেও টেঙেচি শাকখিনি মেৰিয়াই এনেকৈ দি দিব পাৰে তেতিয়া ৰসখিনি খাওঁ বুলিলেও পাৰে পাতখিনি নিদিলে হয় মই কিন্তু পাতখিনি সৈতে দিওঁ খাই খুব ভাল লাগে এতিয়া দিয়াৰ লগে লগে টেঙেচিৰ ৰং বেলেগ হৈ গ'ল দেখিছে কিমান ধুনীয়াকৈ সিজিলে দাইলখিনি এতিয়া ইয়াত পানী দি দিলোঁ অকণমান উতল আহিলে হ'ব কি ধুনীয়া আছে দাইলকণ দেখিছেনে টেঙেচি দিয়া মচুৰ দাইল এয়া এইখিনি আৰু এটা উতল আহিলে পৰিৱেশন কৰিব পৰা হৈ যাব এতিয়া ঢাকনখন দি দিওঁ এতিয়া মই গেছৰ জুই অফ কৰি দিওঁ টেঙেচি দিয়া মচুৰ দাইল এইখিনি পৰিৱেশন কৰিব পৰা হৈ গ'ল আৰু এতিয়া ইয়াৰ লগত মাছ পুৰা হ'লে কিমান যে মজা লাগিব এইয়া হৈ গ'ল টেঙেচি দিয়া মচুৰ দাইল দেখিছে না দাইলকণ কিমান মজা হৈছে একো তেল মছলা নিদিয়াকৈ বনোৱা টেঙেচি শাকৰ দাইলকণত গৰম ভাত আছে বুট আলু ভাজি লগতে বেঙেনা দি দিছোঁ দুটা এটা আৰু এয়া সৰু আলু হয় খুব ভাল লাগে এনেকৈ খাই আৰু এতিয়া ইয়াত টেঙেচি দিয়া দাইল লৈ লওঁ
আৰু এইটো হৈছে কাৱৈ মাছ পুৰা কেনেকুৱা মজা লাগিব টেঙা হাকৰ দাইল হৰু আলু ভাজি আৰু এয়া মাছ পুৰা এতিয়া খাওঁ আৰু